নমস্কার, মোৰ নাম বৰ্ণালী। মই আজি এটা বনাম নতুন চালাড। এয়া লাই শাক, পালেং শাক, ধনিয়া পাত, পিঁয়াজৰ পাত, বিট, তিয়ঁহ, গাজৰ, মূলা, বিলাহী, পিঁয়াজ, অলপ নেমু, কলা নিমখ আৰু ভিনেগাৰ। এতিয়া মই বস্তুখিনি ভালদৰে কাটি ল'ম। লাই শাকখিনি কাটি ললো। এতিয়া মই পালেং শাক কৰি কাটি লম, পৰৰো একদম মিহি মিহি কৰি। ভিতৰ বাকলিখিনি এৰাই লওঁ। বিটটো ইয়াত গ্ৰেট কৰি লওঁ।
দিও কাটি লম Thank you, friend. Bye, friend.